মুহূৰ্তত মই উপস্থিত আছো কলিয়াবৰৰ হাতিয়াখোৱাত আৰু এই হাতিয়াখোৱাতে যোৱা নিশা এক শোকাবহ পথ দুৰ্ঘটনা সংঘটিত হৈছিলে। হুণ্ডাই আৰুৰা বাহনে এখন মালবাহী ট্ৰাকক খুনা মৰাৰ ফলতে এই পথ দুৰ্ঘটনা সংঘটিত হৈছিল। আৰু সামগ্ৰিক পৰিৱেশ কেমেৰা সহযোগে গোবিন্দ মণ্ডলে দেখুৱাব। যি আৰুৰা বাহনখন, সেই বাহনখনৰ যি ভগ্নাংশ সেইখিনি ইতিমধ্যে ইয়াত পৰি থকা দেখিবলৈ পোৱা গৈছে। আৰু এক শোকাকুল পৰিৱেশে বিৰাজ কৰিছে সমগ্ৰ অঞ্চলজুৰি, কিয়নো তীব্ৰ বেগত আহি পেলাই তেওঁলোকে যি মালবাহী ট্ৰাক আছিলে সেই ট্ৰাকত খুনা মৰাৰ ফলতে কিন্তু নিশা এই দুৰ্ঘটনা সংঘটিত হৈছিল। আৰু ইয়াৰ পিছতে সমগ্ৰ অঞ্চলজুৰি বৰ্তমান শোকৰ ছাঁ পৰা দেখিবলৈ পোৱা গৈছে। আৰু ইতিমধ্যে মৃতদেহসমূহ আৰক্ষীয়ে স্থানীয় লোকৰ সহযোগত নিশাই তেওঁলোকে চিকিৎসালয়লৈ নিয়াৰ পিছতে তেওঁলোকে চুলুং তহলদাৰী আৰক্ষী চকীত ৰখা হৈছে। আৰু ইতিমধ্যে তেওঁলোকক কিন্তু মৰণোত্তৰ পৰীক্ষাৰ বাবে নগাঁৱলৈ প্ৰেৰণ কৰিছে। পৰিয়ালৰ লোকসকলো আহিছে, শোকাকুল এক পৰিৱেশ বিৰাজ কৰিছে। স্থানীয় প্ৰত্যক্ষদৰ্শী এজন যুৱক আছে, মই কথা পাতিম। খবৰ গমটো আপোনালোকে কেনেকৈ গম পাইছে? মানে আমি ঠিক শুব ধৰিছিলোঁ ঠিক 9:30-10 বজাত ঠিক শুবলৈ ধৰিছিলোঁ, তেতিয়া আৱাজ এটা পালোঁ। বোলে আৱাজটো কি হৈছে বুলি দৌৰি আহি দেখিলোঁ যে গাড়ী এখন ট্ৰাকৰ লগত, সৰু গাড়ী এখনে মানে চেপেটা লাগি আছে। আৰু চেপেটা লাগিছে গৈ চালোঁ, মানুহ পাঁচজন আছিল, পাঁচোজন ইতিমধ্যে ডেটৰ নিচিনাই হৈ আছিল, মানে কমপ্লিট মানে তেওঁলোকৰ উশাহ চোকা একো নাছিল। তাৰপিছত পুলিচক খবৰ দিয়া হ'ল, পুলিচ আহি আৰু তেওঁলোকৰ মানে ডেড বডিকেইটা উঠাই লৈ গ'ল। গতিকে এইটো মানে অতি দুখজনক কথা যে গাড়ী এখন এক্সিডেণ্ট হ'লেও পাঁচজন যাত্ৰী পাঁচোজনে লগে লগে মানে ঘটনাস্থলীতেই নিহত হোৱা ঘটনাটো খুবেই কম দেখা যায়। কিন্তু এতিয়া মানে ফোৰলেনৰ মানে ভুলৰ কাৰণে নে কিহৰ কাৰণে এইটো মানে কি ক'ম আৰু, প্ৰশাসনে অকণ মানে ইয়াৰ ওপৰত গুৰুত্ব দিব লাগে। কিয় এনেকুৱা ঘটনা হৈছে, গাড়ী এখন এক্সিডেণ্ট হোৱাৰ লগে লগে পাঁচোজনে যে লগে লগে প্ৰাণত্যাগ কৰিছে, বহুত দুখজনক কথা। এতিয়া গম পাইছোঁ যে তেওঁলোক ক'ৰবাত বিয়া খাবলৈ বুলি অহা কথাটো গম পাইছোঁ। এতিয়া সম্পূৰ্ণ কথাটো মই নাজানো বাৰু, মই সিমানখিনিয়ে জানো। গতিকে ইয়াৰ ওপৰত প্ৰশাসনে গুৰুত্ব দিলে অতি ভাল হ'ব। ফ'ৰলেনৰ কাৰণে হৈছে নে কিহৰ কাৰণে হৈছে, গতিকে অলপ গুৰুত্ব দিলে ভাল হ'ব, যাতে এনেকুৱা ঘটনা দ্বিতীয়বাৰ যাত নহওক। হ্যাঁ, ইমান দেখিব পোৱা গৈছে যে ল'ৰাকেইজন যথেষ্ট সৰু ল'ৰাই। হ্যাঁ, গতিকে পাঁচ ঘৰৰ হয়তো হ'ব পাৰে, পাঁচ ঘৰৰ এনেকুৱা পাঁচজন যুৱক এনেকৈ নিহত হোৱাটো বহুত দুখজনক কথা। গতিকে মই প্ৰশাসন বা মানে ফ'ৰলেনৰ যি কৰ্মকৰ্তাসকল আছে তেওঁলোকে যাতে এই কথাটো অলপ গুৰুত্ব দিয়ে। গাড়ী ৰাতিপুৱা এটা ছাইড ৰাস্তা খুলি দিয়ে, সন্ধিয়া ঘপককৈ ড্ৰাইভাৰজন লগাই দিয়ে, আৰু দ্বিতীয় ছাইড মানে গাড়ীৱলাবিলাকেও গমেই নাপায় যে এইটো ৰাস্তা খোলা আছে নে বন্ধ আছে। গতিকে মই এইটোৱে ভাবিছোঁ যাতে এনেকুৱা ঘটনা পুনৰাবৃত্তি নঘটে, ইয়াৰ ওপৰত প্ৰশাসন হওক, ফ'ৰলেন হওক, চবেই যাতে গুৰুত্ব দিয়া দৰকাৰ বুলি মই ভাবোঁ। নিশ্চয়কৈ আচলতে চাইডেনযুক্ত পথ নিৰ্মাণৰ যি বিসংগতি, আচলতে সেই বিসংগতিৰ কাৰণে দুৰ্ঘটনাটো সংঘটিত হৈছে বুলি স্থানীয় লোকসকলে দাবী উত্থাপন কৰিছে। আৰু এক হৃদয় বিদাৰক ঘটনা যোৱা নিশা সংঘটিত হৈছে, স্থানীয় লোক আৰু আছে, দাদা আপোনাৰ লগত কথা পাতিম। সকলোৱে দাবী উত্থাপন কৰিছে চাইডেনযুক্ত পথ নিৰ্মাণৰ বিসংগতিৰ বাবে কিন্তু দুৰ্ঘটনাটো সংঘটিত হৈছে। এইটোৱে প্ৰথম দুৰ্ঘটনা নহয়, ইয়াৰ আগতেও যথেষ্টকেইটা দুৰ্ঘটনা হৈছে, কি ক'ব? হয়, আগতেও হৈছে। তেওঁলোকে মানে কি হয়, কেতিয়াবা আপোনাৰ কামৰ মানে সুবিধা কাৰণে তাৰমানে দিনত আপোনাৰ ধৰক এটা ৰাস্তা খুলি দিয়ে, আকৌ আপোনাৰ কাম কমপ্লিট হ'লে আকৌ ৰাতি সেইটো ব্লক কৰি পেলাই আপোনাৰ হেৰি কৰি দিয়ে, আপোনাৰ ৰাতি তেনেকুৱা এটা হৈ থাকে মাজে মাজে। আগতো তেনেকুৱা ঘটনা কেইবাটাও হৈছিলে। আচলতে আপোনাৰ ৰাস্তাটো এতিয়া পূৰা ফিনফিনীয়া হৈ গ'ল, স্পীডটো বাঢ়ি গ'ল, আপোনাৰ স্পীডটো বেছি হোৱাৰ কাৰণে হৈ আছে। আৰু এইখিনি জেগাত মানে কুঁৱলীটো বেছি হয়, কুঁৱলীটো খুব বেছি হয় এইখিনি জেগাত। তেওঁলোকে আপোনাৰ কালি আচলতে কলিয়াবৰ তিনিআলি ফালৰ পৰা তেজপুৰলৈ আহি আছিলে, আহি থাকোঁতে আপোনাৰ স্পীডটো বেছি হ'ল, কণ্ট্ৰল কেপাচিটি হেৰাই যোৱাৰ কাৰণে আপোনাৰ লেফ্ট ছাইডে গাড়ীখন সোমাই যাব বিচাৰিছিলে, পিছত আপোনাৰ ৰাইট ছাইডে গাড়ীখন আপোনাৰ কাটোতে এইফালৰ পৰা ট্ৰাক এখন আহিছিলে তেজপুৰ ফালৰ পৰা, ট্ৰাকখন আহোঁতে আপোনাৰ ট্ৰাকখনো আপোনাৰ আঁতৰৰ পৰা দেখা পাইছে তেওঁলোকৰ কণ্ডিশ্যনটো, দেখি পেলাই আপোনাৰ ট্ৰাকখন অলপ শ্ল' কৰিলে, কৰোঁতে আপোনাৰ গৈ পেলাই ট্ৰাকখনটো ৰখিছে যদিও তেওঁলোকৰ গাড়ী বাহনখনে গৈ পেলাই আপোনাৰ ট্ৰাকখনত মাৰি পেলাই থিতাতে আপোনাৰ পাঁচজন লোক নিহত হৈছে। হয় হয়, বহুত দুখ লগা কথা। আগতো তেনেকুৱা আপোনাৰ কেইবাজনৰ হৈছে, কালি এটা হ'ল, মাজে মাজে এনেকুৱা এটা হৈ আছে। আচলতে আপোনাৰ এইটো অলপ চাব লাগে ধৰক ন, কাৰণ আপোনাৰ ৰাস্তাটো আপোনাৰ যি কাম কৰিছে আপোনাৰ এটা ছাইড হয়তো খুলি দিব লাগে, যোনটো ৰাস্তা আপোনাৰ কমপ্লিট হৈছে পূৰা খুলি দিব লাগে, এটা ব্লক আপোনাৰ এটা খোলা তেনেকুৱা এটা হৈ যায়, কাৰণ স্পীডটো বেছি হৈ গ'লগৈ। আপোনাৰ ৰাস্তাটো ভাল হোৱাৰ লগে লগে স্পীডটো বেছি হোৱাৰ লগে লগে কণ্ট্ৰলটো হেৰাই যায়, আহি পেলাই যেতিয়া স্পীডত গাড়ীখন আহিব থিতাতে আপোনাৰ ব্ৰেক মাৰি পেলাই সেইটো আপোনাৰ আকৌ ছাইড ইফাল সিফাল কৰিবলৈ দিগদাৰ এটা হয়, সেইটো আচলতে হৈ আছিলে।
নিশ্চয়কৈ আচলতে যি এই দুৰ্ঘটনা সংঘটিত হৃদয় বিদাৰক ঘটনা, কিয়নো পাঁচজনকৈ যুৱকে এই স্থানতে মৃত্যুক আঁকোৱালি ল'ব লগা হ'ল, প্ৰাণ হেৰুৱাব লগা হ'ল আৰু ইয়াৰ পিছতে কিন্তু সমগ্ৰ অঞ্চলজুৰি এতিয়াও শোকৰ ছাঁ পৰা দেখিবলৈ পোৱা হৈছে। স্থানীয় লোকসকল আহি উপস্থিত হৈছে, প্ৰত্যক্ষ কৰিছে স্থানসমূহ, কিন্তু ইতিমধ্যে তেওঁলোকৰ পৰিয়ালৰ লোকসকলো আহি উপস্থিত হৈছে আৰু এক শোকাকুল পৰিৱেশে বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে আৰু বৰ্তমান কলিয়াবোৰৰ হাতীয়ে খোৱাত এই অঞ্চলটো সমগ্ৰ অঞ্চলজুৰি কিন্তু শোকৰ ছাঁ পৰা দেখিবলৈ পোৱা গৈছে আৰু তেওঁলোকে দাবী কৰিছে যে চাৰিলেনযুক্ত পথ নিৰ্মাণ কোম্পানী যিসমূহ আছে তেওঁলোকে যাতে পথ নিৰ্মাণৰ বিসংগতিসমূহ নাইকিয়া কৰি শীঘ্ৰে পথসমূহ যাতায়াতৰ বাবে সুচল কৰি ধৰিলে তাকে তেওঁলোকে দাবী কৰা দেখিবলৈ পোৱা গৈছে।